নিশ্চয়কৈ বাৰিষা অহাৰ পিছতে গুৱাহাটী মহানগৰীৰ যে ৰূপ সেই গুৱাহাটী মহানগৰীৰ ৰূপেই সুকীয়া হৈ পৰে। গুৱাহাটী মহানগৰীৰ সলনি গুৱাহাটী মহানগৰীৰ সলনি এক প্ৰকাৰ সমুদ্ৰলৈ ৰূপান্তৰিত হৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চল, তাৰ ভিতৰত যদি আমি কওঁ সকলোৱে জ্ঞাত সকলোৱে জানে অনিল নগৰ নবীন নগৰৰ কথা। অনিল নগৰ আৰু নবীন নগৰত বাৰিষা অহাৰ লগে লগে এজাক বৰষুণতে কেনে পৰিৱেশৰ সৃষ্টি হয় সেই বিষয়ে সকলো জ্ঞাত। আৰু এই মুহূৰ্তত মই নবীন নগৰত উপস্থিত আছোঁ। নবীন নগৰৰ এটা বিশেষ আচলতে মই পথত উপস্থিত আছোঁ আৰু এই পথটোৰ কিছু সামগ্ৰিক পৰিৱেশ মই এই মুহূৰ্তত দেখুৱাই ল'ব বিচাৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰত্যেকগৰাকী দৰ্শকক। প্ৰথমে চাওক এই দৃশ্য। বাৰিষা ইতিমধ্যে আৰম্ভ হৈছে, বৰষুণ আৰম্ভ হৈছে আৰু বৰষুণ আৰম্ভ হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে লোক নিৰ্মাণ বিভাগ সাৰ পাইছে বা GMC সাৰ পাইছে। কাৰণ খৰালি কালত শুই বহি থাকে, খৰালি কালত তেওঁলোকে টোপনিত থাকে, যেতিয়াই বাৰিষা আহে বাৰিষা অহাৰ লগে লগে এক প্ৰকাৰ সাৰ পায়, এক প্ৰকাৰ তেওঁলোকৰ নিদ্ৰা ভংগ হয় আৰু নিদ্ৰা ভংগ হোৱাৰ পিছতে দেখিবলৈ পোৱা যায় তেওঁলোক তৎপৰ হৈ পৰে। তেওঁলোকে বিভিন্ন যিসমূহ কাম ড্ৰেইন নিৰ্মাণৰ পৰা আৰম্ভ কৰি যিসমূহ কাম সেই কামসমূহ তেওঁলোকে কৰিবলৈ তেওঁলোকে যৎপৰোনাস্তিভাৱে তেওঁলোকে চেষ্টা কৰে, কিন্তু সেই কাৰ্য কিন্তু সম্পূৰ্ণ হৈ নুঠে বা সম্পূৰ্ণ হৈ উঠিলেও সেই কাম যিমান মজবুত হ'ব লাগিছিল বা সেই কামে বা সেই পথটোৱে বা সেই ড্ৰেইনটোৱে যিমান দিন পাৰ কৰিব লাগিছিল সিমান দিন কিন্তু পাৰ কৰা দেখিবলৈ পোৱা নাযায়। অৰ্থাৎ সেই কাম বেয়া হয়, যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হয় মহানগৰীৰ সাধাৰণ জনতাই, মহানগৰীৰ সৰ্বসাধাৰণ লোকসকলে। বিভিন্ন সময়ত ক্ষোভ প্ৰকাশ কৰে সাধাৰণ লোকসকলে, কিন্তু তাৰপিছতো দেখিবলৈ পোৱা যায় সৰ্বসাধাৰণ লোকসকলৰ যি মন্তব্য, সৰ্বসাধাৰণ লোকসকলৰ যি চিন্তাধাৰা, সেই চিন্তাধাৰা কিন্তু অলপো গুৰুত্ব নিদিয়ে, অলপো কেৰেপ নকৰে GMC কিংবা লোক নিৰ্মাণ বিভাগে। এই মুহূৰ্তত এই যি পথটো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ সেই পথটো নবীন নগৰৰ, এই নবীন নগৰ এই যি স্থান, এই স্থানত যদি আমি কওঁ এজাক বৰষুণতে কিন্তু এবুকু পৰ্যন্ত পানী হয় আৰু এবুকু পৰ্যন্ত পানী হোৱা এই স্থানত অতিকৈ লজ্জাজনক এটা বিষয়, GMCৰ বাবে এটা লাজৰ বিষয় বা লোক নিৰ্মাণ বিভাগৰ বাবে এটা অতিকৈ লজ্জাজনক বিষয় যে ইতিমধ্যে বৰষুণ আৰম্ভ হোৱাৰ সময়ছোৱাতহে কিন্তু তেওঁলোকে সাৰ পাইছে, তেওঁলোকে লেহেমীয়া গতিত সামুখীয়া গতিত তেওঁলোকে কাম আৰম্ভ কৰিছে, যাৰ ফলত দুৰ্ভোগ ভুগিব লগা হৈছে ইয়াৰ সৰ্বসাধাৰণ লোকসকলে। এগৰাকী ইয়াৰ স্থানীয় লোক আছে যিগৰাকী ব্যক্তিৰ মনত অধিক, মই যদি এই মুহূৰ্তত কওঁ অধিক ক্ষোভ প্ৰকাশ দেখিবলৈ পোৱা গৈছে, ক্ষোভ দেখিবলৈ পোৱা গৈছে। কাৰণ ইতিমধ্যে উল্লেখ কৰিছোঁ খৰালি কালত শুই বহি থাকি বাৰিষা কালত তেওঁলোকে সাৰ পায় আৰু সাৰ পাই তেওঁলোকে কামত ধৰে, যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হয় এইসকল সাধাৰণ লোকে। আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, কি ক'ব, যিহেতু বাৰিষা আৰম্ভ হৈছে, বৰষুণ আৰম্ভ হৈছে, প্ৰান্তে প্ৰান্তে পানী হৈছে, নবীন নগৰত ইতিমধ্যে পানী হৈ গৈছে আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে লোক নিৰ্মাণ বিভাগ সাৰ পাইছে, GMC সাৰ পাইছে আৰু কাম কৰিছে ড্ৰেইনৰ কাম, কি ক'ব? ঠিক আছে বাৰু, মোৰ ফালৰ পৰা ক'বলগীয়া এইটোৱেই যে কামটো লোৱাৰ পিছত মানে তেওঁলোকৰ দায়িত্ব এটা আছে যে সেই কামটো তেওঁলোকে মানে মানে প্লানিঙত ঠিক কৰিব লাগে, এটা প্লানিং থাকিব লাগে। আজি এই কামটো তেওঁলোকে লৈছে আপোনাৰ মাৰ্চ মাহতে লৈছে, লৈ পেলাই তেওঁলোকে কাম আৰম্ভ কৰিছে, JCB ইয়াতে নমাইছে এপ্ৰিলত আৰু তেওঁলোকক টাইম লাইন বান্ধি দিয়া হৈছে। মই আজি নিউজ চাই আছিলোঁ আমাৰ গুৱাহাটীৰ মেয়ৰে টাইম লাইন বান্ধি দিছে আপোনাৰ জুনলৈকে। গতিকে আপুনি যদি এই কামখিনি চাই পেলাই আপুনি নিজে গম পাব যে জুনত তেওঁলোকে এই কামখিনি কি হিচাপত শেষ কৰিব পাৰিব। প্ৰথম কথা হ'ল মই তেওঁক বাৰে বাৰে কৈছিলোঁ কামটো লৈছে যিহেতু আপোনালোকে কমচে কম এইটো কাম কেনেকৈ শেষ কৰিব লাগিব, এটা প্লানিঙত যাব লাগিব আৰু প্লানিং কৰিবৰ কাৰণে আপোনালোকৰ মেন পাৱাৰখিনি বঢ়াব লাগিব। মেন পাৱাৰ যদি আপুনি যদি 7টা মানুহ যদি আপুনি যদি ৰাস্তাটো কাম কৰায় তেতিয়াহ'লে অভিয়াছলি আপোনাৰ ইয়াতে কমচে কম ছমাহ লাগিব, তাতকৈ যদি আপুনি 7টা জেগাত আপুনি যদি 30টা মানুহ লগায় পইচা কিন্তু আপোনাৰ খৰচ সিমানেই হ'ব, তাতকৈ বেছি খৰচ নহয়, আপোনাৰ কামটো সোনকালে হ'ব। বাট তেখেতসকলৰ মানে বহুত ধৰণৰ কিবা কিবি এনেই কিছুমান মানে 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 ইছ্যু দেখাই থাকে। এতিয়া আজিও মই ফোন কৰিছিলোঁ তেখেতক, তেখেতে কৈছে বোলে আচলতে আমাৰ মোৰ লেবাৰ নাছিলে, লেবাৰ দিয়া মানে দিব পৰা নাই। মই কৈছোঁ লেবাৰ দিছে নে দিব পৰা নাই সেইটো আপোনালোকৰ কথা। যিগৰাকী কণ্ট্ৰেক্টৰ, কণ্ট্ৰেক্টৰগৰাকীৰ নাম ধীৰাজ শৰ্মা, নামটো হৈছে ধীৰাজ শৰ্মা। তেখেতক মই আজিও কৈছোঁ আৰু আপুনি যদি চাব যায় ইয়াতে শ্বাটাৰিঙৰ যিমানখিনি মেটেৰিয়েল আছে একচুৱেলি ৰাস্তাটো হিচাপত চাই পেলাই শ্বাটাৰিঙৰ মেটেৰিয়েল বহুত বেছি লাগে, ইয়াতে যিমানখিনি একেলগে বঢ়াব মেটেৰিয়েল সিমান সোনকালে সোনকালে কামখিনি হ'ব। গতিকে তেওঁক আজি ইমানখিনি মই কথা কৈছোঁ, তেওঁ সেইটো কথা কৈছে যে হৈ যাব বুলি কৈছে সময়ত, কিন্তু মই ভাবোঁ যে ইমান ইমান ইজি নহয়। PWD বিভাগৰ এগৰাকী লোক আমি যেতিয়া এই স্থানত উপস্থিত হৈছিলোঁ তেওঁ আছিলে, কিন্তু কেমেৰা দেখাৰ লগে লগে, সংবাদ মাধ্যমৰ লোকক দেখাৰ লগে লগে তেওঁ আঁতৰি গ'ল, অজুহাত দেখুৱাই। মই তেখেতক ৰখিবও দিছিলোঁ, ইনফেক্ট মই কওঁ যে আপুনি মই তাক তেওঁক কৈছোঁ আপুনি অকণমান ৰখক কাৰণ আপুনি ডিপাৰ্টমেণ্টৰ মানুহ হয়, কামটো দিছে আপোনালোকে। তেখেতৰ নামটো জানে নেকি? তেখেতৰ নামটো মই নাজানো, এই মোৰ কাষৰ মানুহজনে জানিছিলে
আৰু মই আৰু এটা কথা কৈছোঁ, ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এনেকুৱা ধৰণৰ হ'ব লাগে যিহেতু এই কামটো কৰিব পৰা নাই, যদি তেওঁ যদি সঁচাই কৰিব নোৱাৰে তেওঁক ইমিডিয়েটলি তেওঁৰ পৰা কামটো উঠাই পেলাই বেলেগ এজন ভাল মানে দক্ষ যোন কণ্ট্ৰেক্টৰ আকাল নাই গুৱাহাটীত, এজন ভাল দক্ষ কণ্ট্ৰেক্টৰক দিলে গতিকে তেওঁ লগে লগে কামখিনি উঠাই দিব। মোৰ এইটোৱে কি ক'ব, যিহেতু যদি বৰষুণ নেযাক আকৌ আহে গোটেই মানুহ বৰবাদ হ'ব, আৰু সমান্তৰালভাৱে যিখিনি ইয়াত ইকুইপমেণ্ট আছে, বস্তু আছে, সেই বস্তুখিনি পানীত ডুব যাব। তাৰপিছত হয়তো ড্ৰেইন পুনৰ পানীৰ পৰা মুক্ত কৰিব লাগিব, খালী কৰিব লাগিব, যিহেতু বাৰিষা কাল ইতিমধ্যে আৰম্ভ হ'লেই। গতিকে ভাবেনে যে জুনৰ ভিতৰত এই কাম সম্পূৰ্ণ হ'ব? যদি এনেকেই থাকে, তেওঁলোকে যদি মেন পাৱাৰো নভৰায় এইটো ইম্পচিবল এইটো ইমানখিনি কৰাটো। ইনফেক্ট মই মোৰ তাৰ পৰা তেওঁলোকক মই বস্তু থ'বৰ কাৰণে সুবিধাকণ দিছোঁ, কাৰেণ্টৰ কাৰণে সুবিধাকণ দিছোঁ, মানে বাৰ বেণ্ডিং কৰিব লাগে কাৰণ সিহঁতক মানে যিবিলাক মানে ইনফ্ৰাষ্ট্ৰাকচাৰ কাটিব লাগে গোটেইখিনি সুবিধা দিছোঁ ইয়াতে, যে তুমি গোটেইখিনি সুবিধা লোৱা, তুমি দূৰত যাব নালাগে, কামখিনি কমচে কম সোনকালে কৰা। মোৰ কাষৰ ঘৰৰ মানুহে গাড়ীখন আজি সেই এমাহৰ পৰা ক'ৰবাত বাহিৰত থৈ যায়, বাহিৰত থৈ পেলাই আহে, তেখেতে এতিয়া অফিচ যাব লাগে এভৰি ডে, তেখেতে ইয়াৰ পৰা কিমান দূৰ খোজকাঢ়ি যায় সেই গাড়ীখন ল'বৰ কাৰণে, যাই পেলাই অফিচৰ পৰা আহি পেলাই আকৌ তাত থৈ পেলাই খোজকাঢ়ি আহে, কিমান মানে কিমান অশান্তি হৈছে মানুহবিলাকৰ ইয়াতে। হয় নিশ্চয়কৈ পোনপটীয়াকৈ হৰ্ণ কেমেৰা তেওঁ উল্লেখ কৰিছে, আৰু সমান্তৰালভাৱে ক'ব লাগিব যিহেতু যিগৰাকী মেয়ৰ মৃগেন শৰণীয়াই ইতিমধ্যে উল্লেখ কৰিছে সংবাদ মাধ্যমৰ আগত, কেৱলমাত্ৰ News18 অসম নৰ্থ ইষ্টৰ ধাৰাবাহিক বাতৰিৰ পিছত মৃগেন শৰণীয়াই মন্তব্য কৰিছে যে আঢ়ৈ মাহ সময় বান্ধি দিয়া হৈছে, আঢ়ৈ মাহৰ ডেডলাইন বান্ধি দিয়া হৈছে, আৰু এই মুহূৰ্তত মই এই যিটো পথত উপস্থিত আছোঁ, যিটো নলাৰ বা ড্ৰেইনৰ কাম অব্যাহত আছে, এই কামটো মাৰ্চ মাহতে তেওঁক আচলতে যিগৰাকী কণ্ট্ৰেক্টৰ ধীৰাজ শৰ্মা তেওঁৰ হাতত গতাই দিয়া হৈছিল, তেওঁ এপ্ৰিলৰ পৰা কাম আৰম্ভ কৰিছিল, এপ্ৰিল গ'ল, এতিয়া মে' যাব হ'ল, আৰু জুনৰ মাহৰ ভিতৰত যিহেতু এই কাম সম্পন্ন কৰিব লাগিব, কিন্তু তাৰ মাজে মাজে মুষলধাৰ বৰষুণ আহিছে, মুষলধাৰ বৰষুণে আচলতে সমগ্ৰ নবীন নগৰক ধুৱাই গৈছে। কিন্তু সেই সময়তে পৰিতাপৰ বিষয়, লজ্জাজনক বিষয়, গুৰুত্বপূৰ্ণ বিষয় যে বৰষুণৰ মাজে মাজে তেওঁলোকে সুৰুঙা উলিয়াই উলিয়াই কাম শেষ কৰিব পাৰিবনে জুন মাহৰ ভিতৰত, অতিকৈ লক্ষণীয় বিষয় হৈছে সেইটো। আৰু গুৰুত্বপূৰ্ণ, তাতোকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যিসমূহ ইকুইপমেণ্ট লাগে বা যিসমূহ সামগ্ৰী লাগে ততাতৈয়াকৈ কামখিনি কৰিবৰ বাবে, সেই যিখিনি ইকুইপমেণ্ট, যিখিনি সামগ্ৰী, সা সঁজুলি, সেই সা সঁজুলিখিনিৰ কিন্তু যথেষ্ট পৰিমাণৰ অভাৱ হৈছে, আৰু বিশেষকৈ মেন পাৱাৰ ইয়াত অভাৱ দেখিবলৈ পোৱা গৈছে। কেৱলমাত্ৰ 6 জনৰ পৰা 7 জন লোকে কাম কৰিছে, কিন্তু তাকো সামুকীয়া গতিত। গতিকে এনেদৰেই যদি গুৱাহাটী মহানগৰীৰ কাম হয়, এনেদৰেই যদি গুৱাহাটী মহানগৰীৰ উন্নয়নৰ কাম হয়, তেনেহ'লে ভাবি চাওক যে গুৱাহাটী মহানগৰীৰ সৰ্বসাধাৰণ যিসকল লোক আছে তেওঁলোকে কেনেদৰে দুৰ্ভোগ ভুগিবলগা হ'ব, বা ইতিমধ্যে যিহেতু তেওঁলোকে দুৰ্ভোগ ভুগি আহিছে, আৰু অনাগত দিনতো তেওঁলোকৰ জীৱন কেনেদৰে তথৈবচ অৱস্থালৈ পৰিণত হ'ব, সেই কথা কিন্তু এই মুহূৰ্তত নিশ্চিত হৈ পৰিছে। আৰু সমান্তৰালভাৱে মই যিহেতু সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ, অলপ আগলৈ যাবলৈ চেষ্টা কৰিম। আগত মই আৰু 2 জনমান লোকৰ সৈতে মই কথা পাতিম, তেওঁলোকে কি কয়, যিহেতু তেওঁলোকে ইয়াত কাম কৰি আছে, কাম কৰি থকা কেইগৰাকীমান লোকৰ সৈতে কথা পাতিবলৈ মই মুহূৰ্তত চেষ্টা কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান। কেতিয়াৰ পৰা কাম কৰি আছে ইয়াত? একমাহমান হৈছে। জুনৰ ভিতৰত শেষ কৰিব লাগিব এই কাম, ভাবেনে? হৈ যাব। ইজি নেকি? ইজি হৈ যাব। দুমাহ কেনেকৈ আছে? এতিয়াতো মে' শেষেই হ'ব, একমাহ আছে, একমাহ মোটামুটি হৈ যাব, মানুহ বেছিকৈ লগাই দিম। আজি মে'ৰ 22 তাৰিখ, গম পাইছোঁ, মোটামুটি ধৰক মানুহ বেছি লগাই দিলে হৈ যাব ছাৰ, মানুহ তোমাৰ একমাহ হ'ল কাম কৰা ইয়াতে, একমাহত তুমি এতিয়ালৈকে কিমানখিনি কাম কৰিলা তুমি দেখিছানে? তুমি নিজেই কোৱা, তুমি কিমানখিনি কাম কৰিলা? তোমাৰ কিমান কাম হৈছে একমাহ? ঈদ আছিল, আকৌ আপোনাৰ ইলেকশ্যন আছিল, সেইকাৰণে মানে অলপ প্ৰব্লেম হয়, মোটামুটি হৈ যাব। ঈদ আৰু ইলেকশ্যনে কিমান দিন খায় মানুহৰ? কেইদিন খায়? ঈদত ধৰক এসপ্তাহ গৈছে। গোটেইখিনি বস্তু যেতিয়া কামটো লোৱা হয় সেইখিনি সময়ত গোটেইখিনি বস্তু মানে প্লানিং কৰি লোৱা হয় যে ঈদৰ কাৰণে মোৰ 3 দিন যাব বা মোৰ ইলেকশ্যনৰ কাৰণে 4 দিন যাব, সেই 7 দিন সময় লগত লৈ পেলাইয়ে কণ্ট্ৰেক্টৰে কামখিনি লয় যে ইমান দিন। কণ্ট্ৰেক্টৰে কি কৈছে যে কামটো কেতিয়া শেষ কৰিব লাগিব, কিবা কৈছেনে? মোক সেনেকুৱাকৈ কোৱা নাই, মোক কোৱা নাই সেনেকৈ। আপোনালোকে অনুভৱ কৰে নাই, আপোনালোকে কৰি আছে যে মেন পাৱাৰ যে কম ইয়াত, মানুহ যে কম, সেইটো আপোনালোকে অনুভৱ কৰিছে নাই? অলপ হৈছে অনুভৱ যে মানুহ অলপ কম আছে, কালিৰ পৰা বঢ়াই দিম। কোনে বঢ়াব? আমি বঢ়াম। কিমান বঢ়াব? আৰু ধৰক 7টা লৈ আনিম, 14টা হ'লে মোটামুটি এনেই। চাটাৰিঙৰ যি বোৰ্ড আছে, এই বোৰ্ড বা মেটেৰিয়েল কিন্তু অতি কম দেখিছোঁ, এনেকৈ হ'লে আপোনালোকে জোৰা লগাই লগাই কিমান দিন লাগিব?
তো সারিখন সাটারিং মেটেরিয়াল তুমি গুটে আছে বনাবা না স্যার আর আনি আজি আজি আইফো মাল এক মাহৰ বাহিৰে কৈ আছে এনেদৰে দেখিবলৈ পোৱা গৈছে যে ডিপাৰ্টমেণ্টত মই আজি এটা ৰিকুৱেষ্ট কৰিম মানে উইদিন ফ'ৰ ডেজ মই চাম ইয়াতে তেওঁলোকে যদি মানে মেক্স যিমানখিনি লাগে ইয়াতে মেচিনাৰিজৰ ফালৰ পৰা মেন পাৱাৰৰ ফালৰ পৰা মই এটাই ৰিকুৱেষ্ট কৰিম এওঁক ইমিডিয়েটলি উইড্ৰ কৰক এখন লেটাৰ এখন ইছ্যু কৰি দিয়ক আৰু নতুন এজন কণ্ট্ৰেক্টৰক ইয়াতে ইমিডিয়েটলি ডেপুট কৰক যদি তেওঁলোকে দিব নোৱাৰে আমি ইয়াৰ পৰা আমি লোকেল যিখিনি আছোঁ আমি হেল্প কৰিম সেইখিনি কাম কৰিবৰ কাৰণে চ' ডেট কামখিনি বৰষুণ মানে বাৰিষা হোৱাৰ আগে আগে শেষ কৰাব পাৰোঁ নিশ্চয় বাৰিষা হোৱাৰ লগে লগে কামখিনি শেষ কৰিবলৈ তেখেতে অনুৰোধ জনাইছে এক প্ৰকাৰ আহ্বান জনাইছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে কাম জানো শেষ হ'ব জুন মাহৰ ভিতৰত জানো কাম শেষ হ'ব এই পথটোত কাৰণ ইতিমধ্যে বাৰিষাৰ কথা মই উল্লেখ কৰিছোঁ বৰষুণ অব্যাহত আছে আৰু কালিৰ দিনটোতো বৰষুণ অব্যাহত আছিল গতিকে বৰষুণৰ মাজে মাজে সুৰুঙা উলিয়াই উলিয়াই তেওঁলোকে যদি কাম কৰে তেনেহ'লে জুন মাহৰ ভিতৰত কাম সম্পন্ন হোৱাটো কাম শেষ হোৱাটো কিন্তু অতিকৈ সন্দেহজনক কাম যে শেষ হ'ব সেই কথা ক'ব নোৱাৰি যি কি নহওক তেওঁলোকে কৈছে যে ইয়াত যিসকল বনোৱা আছে যিসকল মিস্ত্ৰী আছে তেওঁলোকে কৈছে যে জুন মাহৰ ভিতৰত হৈ যাব লাগে যদিহে মেন পাৱাৰ বৃদ্ধি হয় বা সা সৰঞ্জাম যদি বৃদ্ধি হয় তেনেহ'লে হ'ব লাগে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো ধীৰাজ শৰ্মা নামৰ যিগৰাকী কণ্ট্ৰেক্টৰ তেখেতে গায়ৰা মন্তব্য কৰিছে কিছু সময় পূৰ্বে তেখেতৰ সৈতে ফোনযোগে বাৰ্তালাপ কৰিছিলে এগৰাকী ব্যক্তিয়ে যিগৰাকী ব্যক্তিৰ মতামত ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ তেখেতে ফোনযোগে বাৰ্তালাপ কৰিছিলে তেতিয়াও তেওঁ আচলতে গায়ৰা মন্তব্য প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে আমি এই স্থানত যেতিয়া উপস্থিত হৈছিলোঁ যিগৰাকী পি ডব্লিউ ডি বিভাগৰ লোক আছিল তেওঁ কিন্তু কেমেৰা দেখি তেওঁ পলায়ন কৰিলে কেমেৰা দেখি এই স্থানৰ পৰা আঁতৰি গ'ল এই মুহূৰ্তত মই মৃগেন শৰণীয়া ডাঙৰীয়াকো নিউজ 18 অসম নৰ্থ ইষ্টৰ এই সম্প্ৰচাৰৰ জৰিয়তে মই অনুৰোধ জনাব বিচাৰিম আপুনি ডেডলাইন দিছে ঠিকেই দুমাহৰ হওক আঢ়ৈ মাহৰ হওক আপুনি ডেডলাইন দিছে ঠিকেই কিন্তু আপুনি কৈছে যে বাৰিষা অহাৰ পূৰ্বে কাম শেষ হ'ব লাগিব আপুনি এবাৰ ভাবি চাওক বাৰিষা আহিবলৈও এতিয়া বাকী আছে নেকি বাৰিষা ইতিমধ্যে আহিছে বৰষুণ আৰম্ভ হৈছে জাগল পাতিছে গতিকে এই সময়ছোৱাত যদি কেৱল মাত্ৰ কথাৰ মাজত কামসমূহ সোমাই থাকে কথাৰ মাজতে যদি কামসমূহ সীমাবদ্ধ হৈ থাকে তেন্তে এয়া কিন্তু অতিকৈ লজ্জাজনক বিষয় এয়া আপোনাৰ বাবে লাজৰ বিষয় মোৰ বাবে লাজৰ বিষয় বা মহানগৰীৰ প্ৰতিগৰাকী সচেতন ব্যক্তিৰ বাবে লাজৰ বিষয় এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ এই পৰিৱেশ এয়াই হৈছে নবীন নগৰৰ কামৰ উন্নয়নৰ ফুপুলা স্বৰূপ যিখন চৰকাৰে উন্নয়নৰ শ্লোগান দি আছে উন্নয়নৰ শ্লোগান আওৰাই আছে সেইখন চৰকাৰৰ দিনতে দেখিবলৈ পোৱা গৈছে একাংশ কণ্ট্ৰেক্টৰে এনেদৰে কাম অব্যাহত ৰাখিছে অতিকৈ লজ্জাজনক বিষয় লাজৰ বিষয়